এনি প্রিমিয়ার নিউজের পৰা মই নিবেদিতা শর্মায় সন্ধ্যার বিশেষ বাতৰিলৈ স্বাগতম জনাইছো। অসমীয়া শিক্ষণৰ মুখ্য উপদেষ্টা লংকার বিশিষ্ট সমাজসেৱক ক্রিয়া সংগঠক অসমৰ গণ পৰিষদ দলৰ নেতা নিষ্ঠাবান কর্মী হৰি সিংৰ মৃত্যু লংকাত শোকৰ ছা। অসমীয়া শিক্ষণতা অসমৰ মুখ্য উপদেষ্টা তথা লংকার গুৰুদ্বৰ প্ৰবন্ধ কমিটিৰ মুখ্য উপদেষ্টা লংকার বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে জড়িত বিশিষ্ট ব্যক্তি সমাজসেৱক ক্রিয়া সংগঠক আৰু গণ পৰিষদৰ দলৰ নেতা নিষ্ঠাবান কর্মী সুদক্ষ খেলুৱৈ হৰি সিংৰ আজি পুৱা মৃত্যু হয়। লংকা চহৰ লংকাপতি চাৰি নং ৱাৰ্ডৰ নিবাসী হৰি সিঙে 86 বছৰ বয়সত ইহ সংসাৰৰ পৰা মেলানি মাগে, হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হ'ল। মৃত্যুবৰণ কৰা প্ৰয়াত সিঙৰ মৃত্যুৰ বাতৰি বিয়পি পৰাৰ লগে লগে অসমৰ গুণমুগ্ধ তেওঁক বাসগৃহত উপস্থিত হৈ শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। অসম গণ পৰিষদৰ দলে দলৰ পতাকাৰে তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে অসমীয়া শিখ সন্থাৰ সভাপতি ৰাজবীৰ সিঙেও শ্ৰদ্ধাঞ্জলি জনায়। ইপিনে বিশিষ্ট ব্যক্তিজনৰ মৃত্যুত সমগ্ৰ লংকাত গভীৰ শোকৰ ছা পৰে। লগতে অসম বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নোমল মুমিন ডাঙৰীয়ে শোক প্ৰকাশ কৰে। হৰি সিংজী সেয়া লংকাবাসী সকলো ৰাইজৰে জ্ঞাত, তেখেত এজন বিশিষ্ট সমাজসেৱক আৰু বিশিষ্ট ক্ৰীড়াবিদ, লগতে অসমীয়া শিক্ষণতা অসমৰ মুখ্য উপদেষ্টা, লংকাৰ গুৰুদ্বাৰ প্ৰবন্ধক কমিটিৰো তেখেত মুখ্য উপদেষ্টা, আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ লগত তেখেত সম্প্ৰীতি থকা এগৰাকী বিশিষ্ট ব্যক্তি, আৰু লংকাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সকলো লোকেই তেওঁক হৰি সিং বুলি সকলোৱে জানে আৰু তেখেতক সকলোৱে সমীহ কৰে, ভাল পায়, আৰু সকলোলৈ সকলো ক্ষেত্ৰতে তেওঁ আগৰণুৱা আছিল আৰু সমাজখনক কেনেদৰে আগুৱাই লৈ যাব সেই ক্ষেত্ৰত তেখেতে যুৱ অৱস্থাৰ পৰাই তেখেতৰ প্ৰচেষ্টা আছিল আৰু আজি এই মৃত্যু সময়লৈকে তেওঁ কিন্তু সকলো জাতি জনগোষ্ঠীৰ লগতে তেওঁ সম্পূৰ্ণভাৱে তেওঁ মিলাপ্ৰীতিৰে বাস কৰি আহিছিল আৰু বিশেষকৈ আমাৰ যি অসমীয়া শিখসকলক তেওঁ কেনেদৰে আগুৱাই লৈ যাব সেই ক্ষেত্ৰত তেওঁ বিশেষভাৱে তেওঁ গুৰুত্ব প্ৰদান কৰিছিল আৰু বিশেষভাৱে তেওঁ কিছু কাৰ্য তেওঁ হাতত লৈছিলে আৰু এই ক্ষেত্ৰত আমি অসমীয়া শিখ সন্থাই তেখেতৰ এই মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছোঁ আৰু অসমীয়া শিখ সমাজৰ বাবে ই এক অপূৰণীয় ক্ষতি, এয়া হয়তো কেতিয়াও আমাৰ পূৰণ নহ'ব আৰু তেখেতৰ যি বিদেহী আত্মা তেখেতৰ বিদেহী আত্মাৰ সদগতি কামনাৰে আৰু তেখেতৰ শোকসন্তপ্ত পৰিয়ালক আমি সমবেদনা জ্ঞাপন কৰিছোঁ। এজন জনপ্ৰিয় নেতা হৰি সিং ডাঙৰীয়াৰ পুৱা ভাগত মৃত্যু হৈছে। তেখেত 1938 চনৰ 15 অক্টোবৰত জন্মগ্ৰহণ কৰিছিলে আৰু 2021ৰ 17 অক্টোবৰত তেখেতৰ মৃত্যু হৈছে। প্ৰায় 86 বছৰ তেখেতে অতিক্ৰম কৰিলে আৰু তেখেত এজন আমাৰ লংকা অঞ্চলৰ জনপ্ৰিয় নেতা আছিল। হৰি সিং মানেই এটা অনুষ্ঠান, হৰি সিং মানেই এটা সংগঠন। তেখেত অসম গণ পৰিষদ দলৰ কেন্দ্ৰীয় কমিটিৰ সদস্য আছিল, কাৰ্যনিৰ্বাহক সদস্য আছিল। তেখেত আমাৰ জিলা সমিতিৰ ভাৰপ্ৰাপ্ত সভাপতি আৰু সাধাৰণ সম্পাদক আছিলে। লংকা আঞ্চলিকৰ তেখেত সভাপতি আছিলে। তেখেতে দলৰ কাৰণে অহোপুৰুষাৰ্থ কৰিছে আৰু তেখেতৰ মৃত্যুত আজি আমি দলীয়ভাৱে সকলো ভাঙি পৰিছোঁ। আমাৰ জিলা সমিতিৰ সকলো সদস্য আজি ইয়াত আমাৰ ওচৰত উপস্থিত আছে। আমি তেখেতক হেৰুৱাই অতি মৰ্মাহত হৈছোঁ। তেখেতে বিধানসভা, লোকসভা, পৌৰসভাকে আদি কৰি কেইবাটাও নিৰ্বাচন খেলাইছে আৰু তেখেতৰ চেষ্টাত আমাৰ কমিশনাৰ জিকাইছে, লোকসভাৰ আমাৰ সাংসদ জিকাইছে, আমাৰ বিধায়কো দুগৰাকীকে জিকিছে। গতিকে তেখেতক আমি কাহানিও পাহৰিব নোৱাৰোঁ। তেখেত আমাৰ মাজত সদায় জীয়াই থাকিব। তেখেতে যিখিনি কাম দলীয়ভাৱে আধৰা কৰি থৈ গ'ল সেইখিনি আমি পৰিপূৰ্ণ কৰাৰ কাৰণে অহোপুৰুষাৰ্থ কৰিম আৰু তেখেতক হেৰুৱাই বিশেষকৈ আমি দলীয় কৰ্মী ভাঙি পৰিছোঁ। আমাৰ এটা জেগা আছিল, আমাৰ এজন জ্যেষ্ঠ ব্যক্তি আছিল য'ত আহি আমি আপত্তি কৰিব পাৰোঁ, য'ত আহি মনৰ কথাখিনি ক'ব পাৰোঁ, য'ত আহি আমি আশ্ৰয় ল'ব পাৰোঁ। তেনে এজন ব্যক্তি আমাৰ মাজৰ পৰা হেৰাই গৈছে, তাৰ কাৰণে অতি দুঃখিত। আৰু এই মুহূৰ্তত আমি আমাৰ কেন্দ্ৰীয় সমিতিলৈ আমি জনাইছোঁ, প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তকো জনাইছোঁ। তেখেত অহাৰ এটা আশা কৰিছিলে কিন্তু তেখেতৰ দুৰ্বলতা, শৰীৰ দুৰ্বলতাৰ কাৰণে তেখেত আহিব নোৱাৰিলে। আমাৰ যিসকল নেতা হয়তো আহিব পৰৱৰ্তী সময়ত, এই মুহূৰ্তত তেখেতসকল আহিব পৰা অৱস্থাত নাই। গতিকে মই আপোনালোক আজি এই আমাৰ কথাখিনি লোৱাৰ কাৰণে মই আপোনালোকক ধন্যবাদ দিছোঁ আৰু তেখেতৰ বেদে আত্মাৰ শান্তি কামনা কৰিলোঁ, ঈশ্বৰে মংগল কৰক। আজি ৰাতিপুৱা 4:30 বজাত তেখেতক পৰলোক প্ৰাপ্তি হৈছে। তেখেতৰ মৃত্যুত লংকা ক্ৰীড়া সন্থাই শোক জ্ঞাপন কৰিছে
তেখেত লঙ্কা ক্রীড়া সন্থার প্রাক্তন সভাপতি আছিল, তেখেত লঙ্কা যুবক সংঘর প্রাক্তন সভাপতি আছিল, তেখেত এজন ভাল রেফারি, সেকেন্ড ক্লাস রেফারি আছিল তেতিয়া যুগত। তেখেতক হেরুয়াই ক্রীড়া জগতের ক্রীড়াপ্রেমী রাইজে আজি এজন ভাল ক্রীড়া সংগঠক হেরালে বলে আমি লঙ্কাবাসী রাইজক জানাইছো। আর তেখেতক আমি এতিয়া লঙ্কা ক্রীড়া সন্থার কার্যালয়ত লৈ যাম, তেখেতক শ্রদ্ধাঞ্জলি আমি ক্রীড়া সন্থার তরফের পর জ্ঞাপন করবো।